হে দোস্ত, মানে কি আজি তা রাতিপুৱাই পুৱাই পুৰা ব্ৰেকিং নিউজ আহিল। মানে মই এটা ব্ৰাছ লৈ আছো, এটা ব্ৰাছ লৈ থাকিব নলৈ ব্ৰেকিং নিউজৰ মই এটা অংশীদাৰ হ'লো। মানে যোৱাকালি ৰাতি সকলোৱে গম পাই মানে বজালী বিদ্যাটো বন্ধ হৈ আছিল। আমি মানে ৰাতি চেক কৰিব গৈছিলোঁ, যাওঁতে মানে কি চাৰিজন মানুহ থিতাতে নিহত। মানে সেনেহেনকৈ মানে কি আজি এটা নিউজ আহিলে হৈ, কিন্তু নিউজটো নাহিলে ভগৱানৰ কৃপাত নাহিলে। এয়া আমাৰ গৌতম শৰ্মা, সেই নিউজটো মানে শোক সভা একেটাও কৰি লৈ যদি এক্সিডেণ্টটো কালি ৰাতি হৈ গেলাক হয়। এতিয়া এক্সিডেণ্টটো মানে কি কেনেকৈ হৈছে, মানে হলাক হৈ সেইখিনি মই অলপ বিৱৰণ হিচাপে মানে দাঙি ধৰোঁ। মানে কথাটো হৈছে কি, যোৱাকালি আমি চাৰিজন মানুহ আমি বজালী 33টো ফল্ট ইয়াৰ কাৰণে চেক কৰিব গৈছিলোঁ। গৈ থাকোঁতে মানে কি আমি মানে লাইনটো যোনটো ছাইডেদি যায়, ৰাস্তাটোৰ ৰাইট ছাইডেদি মানে যদি যায় তেনেহ'লে মানে কি আমি ৰং ছাইড ল'ব লগা হয়। ৰং ছাইড ল'ব লাগিলে মানে কি আগৰ পৰা ট্ৰাক চাক আহি থাকে, ডাঙৰ ডাঙৰ গাড়ী ৰাতিটো আহি থাকে। সেই ডাঙৰ ডাঙৰ গাড়ী আহিলে মানে আমাৰ বহুত প্ৰব্লেম হয়। আৰু যোৱা ৰাতি মানে এনেকুৱা ছিটুৱেশ্যন এটা হৈছিল, মানে আমি গৈ আছিলোঁ ৰং ছাইডেদি গৈ আছিলোঁ, ৰং ছাইডেদি গৈ থাকোঁতে মানে আগৰ পৰা বহুত কেইখন ট্ৰাক আহি আছিল, ট্ৰাক আহি মানে অভাৰটেক কৰি এখন ট্ৰাক আহি আছিল। আহি থাকোঁতে মানে কি আমি ছিগনেল দিছিলোঁ যদিও মানে কি ট্ৰাকখন সেইটো ছাইডে যাব পৰা নাছিল, কাৰণ সেইটো ছাইডে বহুত ট্ৰাকৰ লাইন আছিল। সিও আমাক ছিগনেল দিলে, ছিগনেল দিওঁতে মানে কি শ্ল' কৰি দিয়া হৈছে। তিনিখন গাড়ী একেলগে মানে পাৰ হৈ গ'লোঁ কিবাকৈ। আমিও অফিচৰ পৰা মানে সৰু গাড়ীখন লৈ গৈছিলোঁ, কোনদিনা আমি ডাঙৰখন লৈ যাওঁ, ডাঙৰখন লৈ গ'লে কিজানি লাগিয়ে গেলাক হয়। নেক্সট অলপ জেগা আৰু গৈ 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 মানে তাৰপাছত আমি আৰু এখন ট্ৰাক ফুল স্পীডত আহিছে একদম আমাৰ পিনে, একদম আহি মানে কি সেইখনকো ছিগনেল দিলোঁ। ছিগনেল দিয়াৰ পাছত মানে কি সেইখনেও শ্ল' কৰি কেনে মানে কি মানে ধুনীয়াকৈ ছাইডটো লৈ দিয়া হৈছে। আমিও কিবাকৈ আহিলোঁ আৰু আহি মানে কি আৰু এখন আহি আছে, মানে সেইখনতো মানে কি আমি পুৰা ছিগনেল দিলোঁ। ৰাস্তাটো হাৱেটো ডাঙৰ যদিও মানে কি প্ৰব্লেম হয় ছাইডত, হাৱে ছাইডত একদম মানে কি কিমান দখাল, 10 ফুট মান মানে দ ছাইডত থাকেই, তলত যাৰ লগে লগে একদম তলত পৰি যাব লাগিব মানে কি সেনে কথাটো। তাৰপিছত সেইখনো আহিল, সেইখনকো ছিগনেল দি শ্ল' কৰি কিনে সেইখনৰ পৰাও মানে সেই কৰিলোঁ, কৰি উঠি মানে কি সেইখনতো নালাগিল মানে কি অলপৰ কাৰণে মানে সেই বাচি গ'লোঁ মানে তেনেকুৱা ছিটুৱেশ্যন। তাৰপিছত মানে কি অলপ জেগা মানে গৈ কেনে মই মনত মানে এটা ভগৱানক সেৱা কৰিছোঁ, প্ৰভু আজি ভাল বচালা দে, মানে মানে তেনেকুৱা কথা। কাৰণ কিয় মানে মানে বেলেগ দিন আমি মানে কি বেলেগ দিনাও আমি যাওঁ গতিয়াকৈ বেছিও আগে, বেলেগ দিনা গ'লেও মানে কি কথাটো কি আমি এইখন গাড়ী নিনো, এইখন অলপ সৰু আৰু আমি বলেৰ' এখন বেছিভাগ নিওঁ। আমি বৰনগৰ যাব লাগে, হাউলি পাৰি আমাৰ বৰনগৰৰ পৰা মেইন 33 লাইনটো মেইন বৰনগৰৰ পৰা আহে। সেই বৰনগৰত গ'লে মানে কি বহু লং জাৰ্ণি, আৰু আমাৰ যদি 1 ঘণ্টাৰ বাট হয় তেনেহ'লে আমাৰ 4 ঘণ্টা লাগে, কাৰণ একদম লাহে লাহে যাব লগা হয়, চেক কৰি যাব লগা হয়। মেইন প্ৰব্লেম এটা আছে, মানে প্ৰব্লেম মানে মানে প্ৰব্লেমটো এনেকুৱা কথা মানে কি আমাৰ এইফালৰ পৰা হাউলি ছাইডলৈ গ'লে মানে কি গ'লে আমাৰ এই লাইনটো ৰাইট ছাইডেদি আহি আছে, ৰাইট ছাইডে ৰাস্তাটো ৰাইট ছাইডে আহিলে আমি এইফালৰ পৰা গ'লে ৰাইট ছাইড ল'ব লগা হ'লে আমাৰ ৰং ছাইড ল'ব লাগে আমি, আৰু ৰং ছাইড লোৱাটো মানে কি দিনতে কেনে প্ৰব্লেম ৰং ছাইড ল'লে সেইটো কথা সকলোৱে জানে। আৰু আমি ৰাতি ল'ব লগা হ'লেতো আৰু বেছি প্ৰব্লেম হয়, কাৰণ ৰাতি হ'লে মানে কি ট্ৰাক কেইখন, ডাঙৰ ডাঙৰ গাড়ী এখন, নাইট ছুপাৰ সকলোবোৰ মানে কিমান স্পীডত থাকে। আৰু ৰাতিৰ কথা সকলক বিভিন্ন চাহে নিজৰ ৰাস্তা নিজৰ ছাইড, কিন্তু আমি ৰং ছাইডটো ল'ব লাগে, আমি ৰিক্সটো আমাৰ বেছি হয়, তথাপিও সেই ৰিক্সটো ল'ব লগা হয়। কাৰণ কিয় লাইনটো 24 ঘণ্টা দিব লগা হয় সকলোকে, ডাফল্টে হৈ গ'লে মানে কি আমাৰ সকলোবোৰ মানুহে বহুত কষ্ট কৰা যায়, মানে কিমান কম সময়ৰ ভিতৰত মানে কি লাইনটো আমি দিব পাৰোঁ সেইটো চাওঁ যায়, আৰু আমাৰ কামেই সেইটো। গতিকে দুখন গাড়ীটোক মানে ইতিমধ্যে পাৰ হৈ গ'ল, কিবাকৈ মানে হৈ গ'লোঁ। নেক্সট 2:15 বজাত নেক্সট এখন মানে আৰু ট্ৰাক আহিছে, সেইবাৰ মানে কি বেলেগ ট্ৰাক নাই, অকল সেইখনে আহি আছে।
বহুত দূৰৰ পৰা আহিছে সিদিনা নিলোঁ মানে কি আমাৰ আমি যিটো ৰাইটছতে লৈছোঁ সেই ফালৰ পৰা পুৰা ফুল স্পীড আছে 90-100ৰ আশে পাশে আহি আছে দূৰৰ পৰা গম পাই স্পীডটো বহুত স্পীডে থকা তাৰপিছত আমি ছিগনেল নিলোঁ মই ছিগনেল নিলোঁ তাৰপিছত আমাৰ লগত থকা দুজনে টচ টচ দুটা টচ আছিল দুটা টচতে ছিগনেল দিলে সেইকাৰণে ছিগনেল ছিগনেল মানে একোতে চাওঁ নাই নেক্সট আগৰখন মূৰৰ পৰা আহি থকা গাড়ী মানে চাই মানে পুৰা স্পীডত আহি আছে হয়তো তেখেতৰ টোপনিও আহি যাব পাৰে মানে আহি যায় টোপনি গাড়ী চলাই তাহলে টোপনি পুৰা লাগি তাহলে একদম মানে গম নাপায় মানে নেক্সট ডিস্পুটমেন ডিষ্টেঞ্চ মানে কি পুৰা মুখামুখি ডিস্পুটমেন ডিষ্টেঞ্চত মানে আমাৰ এটা লাগ ভাল মানে কেনেহেন হৈছে হাৱেটোৰ ছাইডৰখিনিতো একদম দ মাটি থাকে মানে সেইখিনি ঠাইত মানে কি হৈছে ছাইডৰ মাটিখিনি ফুটা আছে মানে হাৱেৰ লেভেলটো একদম ফুটি দিয়া হৈছে গতিকে আমি যেতিয়া ডিস্পুটমেন ডিষ্টেঞ্চ হৈছে মানে লাগু নালগু অৱস্থা মানে মাথা কাম নকৰা যেন হৈ গৈছিল মানে একদম তাৰপিছত মই পুৰা একদম গাড়ীখন ছাইডত লৈ গ'লোঁ যি হয় তাকে হ'ব আৰু মানে কি মাছ খাই আমাৰ মনত হৈছে পুৰা কাটি লৈ ছাইডত লৈ গ'লোঁ ছাইডত লৈ গ'লে ট্ৰাকখন মানে ফুল স্পীডতে গুচি গ'ল তাৰপিছত আমাৰ কামত পাখৰ পৰাও ছিগনেল দিলে মানে গালি দিছে আৰু গালি দিলে কি হ'ব মানে 2 ছেকেণ্ডৰ কাৰণে মানে কি জীৱনটো বাচি গৈছে মানে একলা মোৰ বুলি নহয় অকলে আমাৰ চাৰিজনক নহয়তো আজি ৰাতিপুৱা এতিয়া বাজি থাকিলৈ ব্ৰেকিং নিউজ যোৱাকালি ৰাতি মানে দুৰ্ঘটনাত 4 জন মানুহ নিহত মানে তেনেকুৱা মানে এটা নিউজ আহিলে নিউজ কিন্তু মই ভালে ক'ব নাজানো বাট এনেহেন মই ক'লেই হয় আমাৰ পাতলা এন কে নিউজ এন কে টিভি নিউজ লাইভ মানে সকলোতে মানে কি ব্ৰেকিং নিউজ এটা ব্ৰেকিং নিউজ লাইন লাইন চাব গৈ 4 জন মানুহ তাতে নিহত ট্ৰাক আৰু গাড়ী এখনৰ খুন্দত মানে কি দুখন গাড়ীৰ খুন্দাত মানে চিতাতে নিহত 4 জন মানুহ আৰু ক'বা কিবা মানে তেনেকুৱাকৈ মানে নিউজ আহিলে হয় মানে সেই নিউজটো নাহিল গতিকে ভগৱানৰ ওপৰত মানে প্ৰাৰ্থনা জনাইছোঁ মানে সেৱা জনাইছোঁ অতিগতি কৰিলাম মানে এনেকুৱা চিটুৱেশ্যন যাতে নহ'ল কাৰণ হ'লে বহুত মানে এজনৰ যদি মানে তেনেকুৱা হয় বহুতে ঘৰখন মানে শেষ হৈ যায় গতিকে কাৰো হ'ব নালাগে তেনেকুৱা ঠিক আছে তাৰপিছত সেই গাড়ীখন গুচি গ'ল আমি ছাইডত যাই মানে অলপ সময় 5 মিনিটমান ৰখি দিছোঁ সেইখিনি ঠাইত ৰখি দি আমি গাড়ীৰ পৰা ওলাই আমি অলপ ভগৱানক সেৱা মই এটা জনাইছোঁ বাকী কেইজনেও জনাইছে সেৱাটো আৰু মানে এনেকুৱা চিটুৱেশ্যন হয় মানে কি ৰং ছাইড ল'ব লাগে আৰু যদি মানে কি ট্ৰাকখনৰ আৰু আমাৰ যদি খুন্দা লাগিলে হয় মানে পুৰা একদম এইফালৰ পৰা আহিছে এনেকৈ লাগি গ'লা হয় মানে একদম খুন্দাটো লাগি গ'লে মানে কি আমি আগত দুজন আছিলোঁ যেই দুজন পুৰা একদম সমান হৈ গ'লোঁ হয় আৰু পিছত যি দুজন আছিল তেখেতসকলেও মানে তেখেতসকলেও মানে স্পটে হৈ গ'ল গ'লে হয় মানে আমিতো মানে 4 জনে পুৰা মানে যিখিনি ঠাইত আছোঁ সেইখিনি ঠাইত পুৰা স্পট ডেট মানে আৰু বেলেগ একো ক'ব লগা নাই মানে আহত ডাইৰেক্ট নিহত ইয়াত সেইখিনি পুৰা বাচিলোঁ সেই নহ'লে মানে কি কথাটো কেনেকুৱা ওলা হয় মানে এনেতো হাৱেৰ ছাইডত এনেকৈ পোতা মাটি নাথাকেই মানে সেইখিনিত মানে কি পুৰা মানে আমি সেইখিনিত মানে কি পুৰা একদম মানে কি পুতি দিয়া আছে আমাৰ কাৰণেই পুতি দিয়া আছে কিজানি আমি সেনেকৈ মানে সেনেকৈয়ে ভাবিব লাগিব কাৰণ কিয় এনেতো বাকীত জানেই হাৱৈ ছাইডত কিমান দ মাটি পথাৰ থাকে মেইন ৰোড তাতে নেশ্যনেল হাৱে সেই গতিকে আমাৰ কাৰণে সেইখিনি পোতা আছিল আমি বাচাৰ কাৰণে গতিকে আমি বাচি গ'লোঁ আজি আপোনালোকৰ মাজত আছোঁ আৰু ভৱিষ্যতে থাকিম আৰু লাইনটো নহ'লে আমি বহুত মানে কষ্ট কৰি হ'লেও মানে আমি দিবলৈ চেষ্টা কৰোঁ কিন্তু মানুহবিলাকে মানে লাইনটো গ'লে মানে বুজি নাপায় কিছুমানে বেয়া ব্যৱহাৰো কৰে লাইনটো দিব পৰা নাই লাইনটোৰ লাংমান অলপমান বৰষুণ আহিলে মানে কি লাইনটো কাটি দিয়া দৱাতে মানে তেনেকৈ ব্যৱহাৰ কৰে কিছুমানে ভালকৈও কৰে কিছুমানে বুজি পায় সকলোৱে বুজি নাপায় কথাটো মই তেখেতসকলক মানে বেয়া পায় কথাটো মানে কোৱা নাই কথাটো মানে মই বুজাই দিব খুজিছোঁ মানে কি
লাইন গলেও মানে কি আমি আমার মতে বা যোন মানে কি স্টাফ আছে মানে তেখেতসকলৰ মতে মানে কি লাইনটো কাটি নিদিয়ে মানে তেখেতসকলৰ মানে কি লাইনটো গলে তেখেতসকলৰ প্ৰব্লেম হয় বহুত কষ্ট হয় মানে দিবলৈ চাই সকলোকে আৰু আমাৰ গৌতম শৰ্মা আহিছে এই ডাঙৰীয়াই আহক দুই এষাৰ কিবা অলপ কৈ দিয়কচোন মানে লাইনটোৰ বিষয়ে কৈ দিয়ক মানে মানুহবিলাকে মানে কি লাইনটো গ'লে যে ফোন মাৰি দিয়ে লাইনটো দিব পৰা নাই তহঁতে কি মানে এনে লাইনটো কিয় কাটি দিছা বা এনে কথা আমাৰ আমাৰ তেখেতক অলপ তেখেতে নকৰে অলপ টোপনি লাগিছে মানে কাৰণ কিয় আমি বাহিৰত গৈছোঁ যদিও মানে কি তেখেতে এতে আছে যদিও মানে কি আমাক বাচ্চাই টোপনিয়ে মাৰা নাই মানে পুৰা আমাৰ লৈ মানে বাচ্চাই আছে আৰু তেখেতেও ফোন মাৰি আছে মানে চিন্তা হৈছে ক'ত কি পালাম ভাল লাগে মানে এনেখিনি কৰিলে মানে আমাৰ মতে মানে মৰম বুলিয়ে ক'ব লাগিব এইটো মৰমে হয় মানে সদায় একেলগে মানে ঘৰখনত থাকোঁ যদিও এইখনো এখন ঘৰ এনেই হৈ গৈছে মানে সদায় লগ পাওঁ মানে পৰিবাৰ মানে কি ফেমিলি এটা এই বস্তুটো ছাপৰ্টটো ভাল লাগে মানে গোটেই ষ্টাফখিনি মানে যেনেকুৱা এটা মানে ছাপৰ্ট আছে সকলোখিনিয়ে যেনেকৈ মানে কি ছাপৰ্টত থাকে কোনোবা এটা প্ৰব্লেম হ'লে গোটেইখিনি মানে ষ্টাফটোৱে মানে আহি যায় মানে কি সেই আপোন আপোনখিনি ভাল লাগে মানে কিছুমানত মানে এনেহেন দেখিছোঁ মানে কি এটাই এটা ভিক্ষা কৰে নিজৰ ষ্টাফ নিজৰ কোম্পানীত আছে যদিও বহুত দেখিছোঁ মানে এনে কথা মানে তেখেতক ডাউন দিয়া তেখেতক সেই কৰা ডাউন দিয়া মানুহ বহুত থাকে এতিয়ালৈকে কিন্তু আমাৰ ইয়াতে মানে কি সেই মানুহখিনি মই দেখা নাই মানে মই দেখা নাই মানে নাইয়ে কিজানি গতিকে কাবে প্ৰব্লেম হ'লে কাবে এটাই আহি যায় হাত মানে আগবঢ়াই দিয়ে সেইখিনি বস্তু ভাল মানে নিজৰ মানে ঘৰৰ দৰে ব্যৱহাৰ সেইখিনি ভাল লাগে আৰু গতিকে আৰু কিছুমান এনেহেন লাইনৰ সম্বন্ধীয় ভিডিঅ'টো মই প্ৰায় আগতে আগতে দিয়ে আছোঁ আৰু নতুন নতুনকৈ আৰু মানে এই সম্বন্ধীয় ভিডিঅ' দিয়ে থাকিম ময়ো মানে এই ৰাতিপুৱা উঠি চকু চকু একদম সেই হৈয়ে আছে এই ৰাতিপুৱা 4টা বজাত আহিছোঁ অলপমান টোপনি মাৰিছোঁ মাৰি উঠি ব্ৰাছ পেপ লৈছোঁ লৈ উঠি নহ'লে কথাটো এনেকুৱা নহয় ভিডিঅ'টো মানে কি মোৰ এইখিনি এক্সপিৰিয়েঞ্চটো দাঙি ধৰোঁ আপোনালোকৰ আগত গতিকে এইখিনি ক'লোঁ মানে ৰাতিৰ কথাখিনি গতিকে বুজি ল'ব সকলোৱে মানে কি মানে লাইনটো গ'লে মানে কি ফোনটো কৰি আজি গালি দিম সেনেকুৱা নহয় মানে লাইনটো গ'ল কিয় গ'ল মানে কিবা কাৰণত গৈছে আৰু দিব আৰু অলপ টাইম পিছত যিমান পাৰেতো সোনকালে দিব চেষ্টা কৰে সেইখিনি ভাবি ল'ব লাগে যিখিনি মানুহে মানে সেইখিনি বুজি নাপায় সেইখিনি মানুহক ক'লোঁ আৰু বেয়া পাব মই মোৰ ফালৰ পৰা একদম মানে মানা কৰিলোঁ কাৰণ কিয় আপোনালোকক মানে কি মই বেয়া পাই মানে কথাটো কোৱা নাই কথাটো কৈছোঁ মানে বুজি পোৱাৰ কাৰণে কৈছোঁ আৰু ভিডিঅ'টো সেইকাৰণে বনাই দিলোঁ গতিকে ছাপোৰ্ট কৰিব ঠিক আছে থেংক ইউ এতিয়া বাই বাই আৰু যিসকলে নতুনকৈ মানে কি ভিডিঅ'টো চাই আছে যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি দিব এইখিনিয়ে আৰু এতিয়া বাই বাই